নমস্কাৰ মই নবতে এই মুহূৰ্তত শিক্ষকসকলৰ কাৰণে এটা বেয়া খবৰ আহিছে খবৰটো হৈছে যিসকল ঠিকাভিত্তিক শিক্ষক তেখেতলোকৰ চাকৰি নিয়মীয়াকৰণ নহয় শিক্ষামন্ত্ৰী ৰণুজ পেগু ডাঙৰীয়া ইতিমধ্যে স্পষ্ট কৰি দিছে যে যিসকল ঠিকাভিত্তিক শিক্ষক তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ কৰা নহ'ব ইতিমধ্যে ইয়াত বিত্তমন্ত্ৰী কোৱা হৈছে যে ঠিকাভিত্তিক নিযুক্তি লাভ কৰা শিক্ষকসকলে আন্দোলন কৰিলেও তেওঁলোকৰ চাকৰি নিয়মীয়া নহয় আজি পুনৰ এই কথা স্পষ্ট কৰি দিছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে সাংবাদিকৰ আগত শিক্ষামন্ত্ৰীয়ে কয় যে ঠিকাভিত্তিক নিযুক্তি লাভ কৰা শিক্ষকসকলে 60 বছৰ বয়সলৈকে চাকৰি কৰি থাকিব পাৰিব আমি তেওঁলোকক গ্ৰান্টি দিছোঁ আনকি আন শিক্ষকসকলৰ দৰেই তেওঁলোকেও অন্যান্য সা সুবিধাসমূহ লাভ কৰিব কিন্তু তেওঁলোকৰ চাকৰিটো সম্পূৰ্ণৰূপে নিয়মীয়া নহয় প্ৰায় নিয়মীয়াহে হ'ব শিক্ষাভিত্তিক নিযুক্তি লাভ কৰা সকলৰ চাকৰি নিয়মীয়া কৰাৰ ক্ষেত্ৰত আইনী জটিলতা আছে বুলিও উল্লেখ কৰে মন্ত্ৰীজনে পৰিধানযোগ্য যে ৰাজ্যৰ ঠিকাভিত্তিক নিযুক্তি লাভ কৰা শিক্ষকসকলে তেওঁলোকৰ চাকৰিটো নিয়মীয়া কৰাৰ দাবীত দীৰ্ঘদিন ধৰি তেওঁলোকে আন্দোলন কৰি আহিছে কিন্তু এই আন্দোলনৰ পাছতো চৰকাৰে তেওঁলোকৰ চাকৰিসমূহ নিয়মীয়া কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিয়া নাই বৰঞ্চ আজি শিক্ষামন্ত্ৰীজনে ঠিকাভিত্তিক চাকৰি লাভ কৰা শিক্ষকসকলৰ চাকৰি নিয়মীয়া কৰা নহ'ব বুলিহে স্পষ্ট কৰি দিছে শিক্ষামন্ত্ৰীজনৰ এনে বক্তব্যৰ পাছত এতিয়া ৰাজ্যৰ ঠিকাভিত্তিক নিযুক্তি লাভ কৰা শিক্ষকসকলে কি স্থিতি গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব গতিকে যিসকল শিক্ষকে ইতিমধ্যে শিক্ষাভিত্তিক নিযুক্তি লাভ কৰি থৈছে তেওঁলোকৰ কাৰণে এটা বহুত বেয়া খবৰ কাৰণ তেওঁলোকৰ চাকৰি প্ৰায় নিয়মীয়াকৰণ কৰাহে হ'ব কিন্তু তেওঁলোকৰ সম্পূৰ্ণ নিয়মীয়াকৰণ কৰা নহয় বুলি শিক্ষামন্ত্ৰীজনে স্পষ্ট কৰি দিছে গতিকে যিসকল শিক্ষকে ইতিমধ্যে ঠিকাভিত্তিক পদত নিযুক্তি লাভ কৰিছিলে গতিকে সেইসকল শিক্ষকে কি ধৰণৰ স্থিতি গ্ৰহণ কৰে পৰৱৰ্তী পৰ্যায়ত লক্ষণীয় হ'ব এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত আশা কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক এটা কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো যেনেকৈ শ্বেয়াৰ কৰিব ধন্যবাদ।